ডিজিটেল পেজৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। মই সাংবাদিক বিপুল বৰ্মনে আজি মই খেলৰ এটা বিশেষ আজি কাৰ্যসূচীৰ কাৰণে জনাব বিচাৰিছোঁ, কাৰণ আৰু মাত্ৰ চৌব্বিছ ঘণ্টাৰ পিছতেই চীনৰ অন্যতম মূল চহৰ হংজাওত অনুষ্ঠিত হ'ব ঊনবিংশতিতম এছিয়ান গেমছ। এছিয়া মহাদেশৰ এইখন হ'ল মহাযুদ্ধ, আৰু এই মহাযুদ্ধৰ সৌভাগ্যৰ বিষয় যে আমাৰ যি এটা ডাঙৰ কণ্টিনজেণ্ট গৈছে ইণ্ডিয়া টীমৰ পৰা, ভাৰতবৰ্ষৰ পৰা, তাত সাতগৰাকী খেলুৱৈ আছে অসমৰ। সেই সাতগৰাকী খেলুৱৈৰ কথা আমি আগতেও কৈছোঁ, আকৌ এবাৰ ক'ব বিচাৰিছোঁ, আৰু তেওঁলোকৰ খেলবোৰ কেতিয়া আছে এই ভিডিঅ'টোত সেইখিনিও ক'ম। প্ৰথমতে ক'ব বিচাৰিছোঁ অলিম্পিকৰ পদক বিজয়ী লাভলীনা। লাভলীনা বৰগোহাঁই, তেওঁ 75 কেটেগৰী ওমেনত বক্সিং খেলিব আৰু তেনেক্ষেত্ৰত তেওঁৰ খেল আছে 24 তাৰিখে। লগতে দুবাৰৰ অলিম্পিয়ান তথা অৰ্জুন বঁটা বিজয়ী আৰু এছিয়ান চেম্পিয়নশ্বিপত একেৰাহে 14 বছৰ পদক বিজয়ী তাৰকা খেলুৱৈ শিৱ থাপা। শিৱ থাপা খেলিব 63.5 কেজি ৱেইট কেটেগৰীত আৰু তেওঁৰ খেল আছে 24 ছেপ্টেম্বৰত। লগতে আমি চেপক তাকৰ খেল প্ৰিয়া দেৱী আছে, আমাৰ শিলচৰৰ লক্ষীপুৰৰ ছোৱালী, তেওঁ থকা যিটো মহিলা চেপক তাকৰ দলত আছে সেই খেল 23 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব এছিয়ান গেমছ, আৰু 23 ছেপ্টেম্বৰতে আমাৰ মহিলা দলৰ খেল আছে। ইতিমধ্যে আমাৰ বোকাখাটৰ যি উমা ছেত্ৰী, তেওঁ ভাৰতীয় মহিলা ক্ৰিকেট দলত স্থান লাভ কৰি এছিয়ান গেমছত ইতিমধ্যে খেল আৰম্ভ হৈছে, আৰু ভাৰতীয় দলে পোনে পোনে কোৱাৰ্টাৰ ফাইনেলত স্থান লাভ কৰিছে। গতিকে কোৱাৰ্টাৰ ফাইনেল এখন খেল আমি গেম এখন জিকিলেই ছেমিফাইনেল পাম, গতিকে পদক এটা প্ৰায় নিশ্চিতই। কিন্তু আমি আশা কৰিছোঁ যে এইবাৰ ভাৰতীয় দলে স্বৰ্ণ পদক পাব, আৰু উমা ছেত্ৰীয়ে সেই ভাৰতীয় দলৰ স্বৰ্ণ পদকেৰে আমাৰ অসম আৰু বোকাখাট বা আমাৰ উত্তৰ পূৰ্বাঞ্চলৰে দেশলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰিব। এতিয়া আন এগৰাকী খেলুৱৈ হ'ল ফ্ৰীষ্টাইল কুইন, আমাৰ উলুবাৰীৰ শিৱাংগী শৰ্মা। শিৱাংগী শৰ্মাই তেওঁ যেতিয়া লাষ্ট খেলো ইণ্ডিয়া গেম হৈছিলে গুৱাহাটীত, তেতিয়া তেওঁ 50 মিটাৰ ফ্ৰীষ্টাইল, 100 মিটাৰ ফ্ৰীষ্টাইল, 200 মিটাৰ ফ্ৰীষ্টাইল, 400 মিটাৰ, 800 মিটাৰ, 1500 মিটাৰত তেওঁ গ'ল্ড মেডেল পাইছিলে, আৰু গ'ল্ড মেডেল পাই গ'ল্ডেন গাৰ্ললৈ পৰিণত হৈছিলে। সেইগৰাকী জলকুঁৱৰী সফল খেলুৱৈ শিৱাংগী শৰ্মাই এইবাৰ প্ৰথমগৰাকী, এতিয়ালৈকে 1951ৰ পৰা এই 2023 এছিয়ান গেমছলৈ মাত্ৰ এগৰাকী খেলুৱৈ এছিয়ান গেমছলৈ কোৱালিফাই হৈছে, তেওঁৱেই হ'ল শিৱাংগী শৰ্মা সাঁতোৰ হিচাপে। গতিকে শিৱাংগী শৰ্মাৰ খেল আছে 27 তাৰিখে, আৰু তাৰ বাবে 29 তাৰিখে খেল আৰম্ভ হ'ব অম্লান বৰগোহাঁই টিয়কৰ, তেওঁ যোৰহাট জিলাৰ টিয়কৰ সুযোগ্য সন্তান। তেওঁ 200 মিটাৰ পুৰুষৰ খেলত অংশগ্ৰহণ কৰিব, অৱশ্যে ৰিলে অকণমান টাইমিঙৰ কাৰণে তেওঁ ৰিলে দলত স্থান লাভ নকৰিলে, কিন্তু যদি আমি টাইমিং হিচাপত চাওঁ তেতিয়া অম্লান বৰগোহাঁই এটা পদক প্ৰায় নিশ্চিত, ব্ৰঞ্জৰ পদকটোতো ক্লিয়াৰ হৈ আছে, কিন্তু যদি তেওঁ মাইক্ৰ'ছেকেণ্ড আৰু যদি উন্নত কৰিব পাৰে তেতিয়াহ'লে জাপান বা দক্ষিণ কোৰিয়া, চীনৰ সৈতে তেওঁ সমানে সমানে যুঁজ দি আমি স্বৰ্ণ পদক দখল কৰিব পাৰোঁ। আৰু যদি স্বৰ্ণ পদক দখল কৰে তেতিয়া 1966ৰ পিছত প্ৰথমগৰাকী মানে পুৰুষ ভোগেশ্বৰ বৰুৱাৰ পিছত, ভোগেশ্বৰ বৰুৱাক যদি 1 নম্বৰ ধৰোঁ তেতিয়াহ'লে 2 নম্বৰ পুৰুষ এথলেটিক্স খেলুৱৈ হিচাপে এই অম্লান বৰগোহাঁইৰ নাম সদায় সোণালী আখৰে লিখা থাকিব। অৱশ্যে মাজতে হিমা দাসে তেওঁ মহিলা খেলুৱৈ হিচাপে স্বৰ্ণ পদক পাইছে যোৱাবাৰ যিটো জাকাৰ্টা এছিয়ান গেমছত 2018 চনত। এতিয়া থাকিল অস্মিতা চলিহা। অস্মিতা চলিহা হ'ল বাওহেতীয়া তেওঁ বেডমিণ্টন খেলুৱৈ, তেওঁ যোৱাবাৰ জাকাৰ্টা এছিয়ান গেমছত খেলিছিলে কিন্তু তেওঁ ভালধৰণে খেলিবলৈ নাপালে। এইবাৰ আশা কৰিছে যে তেওঁ ছিংগলছ আৰু টীমত তেওঁ খেলিব বুলি, আৰু ইতিমধ্যে হংজাওত তেওঁ উপস্থিত হৈছে। গতিকে আমাৰ যিধৰণে এই ভাৰতীয় দলটোৰ ক্ষেত্ৰত আজি আমি আশা কৰা ধৰণে যিটো সফলতা অৰ্জনৰ কাৰণে যথেষ্টখিনি তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে, কিন্তু এই যে আমাৰ এটা বৃহৎ দল যে আজি হংজা অভিমুখে ৰাওনা হৈছে, তেওঁলোকে প্ৰত্যেকেই আশা কৰিছে যে আমি দেশৰ কাৰণে অধিক স্বৰ্ণ পদক যাতে বুটলি আনিব পাৰোঁ, আৰু সেইবাবেই এই প্ৰচেষ্টা। আৰু ইতিমধ্যে আমাৰ অনুৰাগ ঠাকুৰ ক্ৰীড়ামন্ত্ৰীৰ ফালৰ পৰা আমাৰ জাৰ্চি বিতৰণ কৰা হৈছিলে, জাৰ্চিও প্ৰদান কৰিছিলে। গতিকে ইয়াত যে আমাৰ খেলুৱৈসকল যথেষ্ট এটা আশাবাদী হৈ আছে, আৰু প্ৰত্যেকটো ইভেণ্টতে আমাৰ ছিনিয়ৰ খেলুৱৈসকলে ভাৰতীয় দলক পাৰ্টিচিপেট কৰিছে। শাৰদ কমল যেনেকৈ টীম ইণ্ডিয়াত আছে, মণিকা বাট্টাই টেবুল টেনিছৰ টীম ইণ্ডিয়াত আছে, ঠিক তেনেধৰণে আমাৰ যিসকল আগশাৰী খেলুৱৈ তেওঁলোকে আছে। গতিকে এছিয়ান গেমছ 4 বছৰৰ মূৰে মূৰে হয়, যোৱাবাৰ 2018 চনত যি জাকাৰ্টা ইণ্ডোনেছিয়াৰ ৰাজধানী আৰু পালামবাঙত হৈছিলে, অৱশ্যে 22ত হ'ব নোৱাৰিলে চীনৰ হংজাওত ক'ভিডৰ বাবে, গতিকে এইবাৰ 23ত এই যিটো এবছৰ পিছুৱাই ক'ভিডৰ বাবে এই খেল অনুষ্ঠিত হৈছে, গতিকে 23 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব 23 ছেপ্টেম্বৰৰ পৰা 8 অক্টোবৰলৈকে। গতিকে আমি আশা কৰিছোঁ ঊনবিংশতিতম এই এছিয়ান গেমছত সৰ্বাধিক যিহেতু 7গৰাকী খেলুৱৈ অংশগ্ৰহণ কৰিছে অসমৰ পৰা, সকলোৱে পদক বুটলি আনক, অসমৰ উত্তৰ পূৰ্বাঞ্চললৈ গৌৰৱ কঢ়িয়াই আনক। সেইখিনি আমি নিউজ 18 অসম নৰ্থইষ্টৰ তৰফৰ পৰা আশা কৰিছোঁ। পুনৰ এবাৰ কৈছোঁ যে বক্সিং খেল 24 তাৰিখৰ পৰা আৰম্ভ হ'ব, চেপক তাকৰ আমাৰ অসমৰ 23 তাৰিখৰ পৰা আৰম্ভ হ'ব, 27 তাৰিখে ছুইমিং আছে, 29 তাৰিখৰ পৰা এথলেটিক্স আছে, গতিকে বেডমিণ্টন খেল 23 তাৰিখৰ পৰা আছে, আৰু ইতিমধ্যে ফুটবল যোৱাকালি আৰম্ভ হৈ গ'ল। তাত ভাৰতীয় দলটোৱে চীনৰ বিৰুদ্ধে প্ৰথমতে 1-1 ড্ৰ আছিলে, কিন্তু তাৰ
পিছত পাঁচেক গ'লত পৰাজয়বৰণ কৰি পইণ্ট পাব পইণ্ট নাপালে আমাৰ দলে অলপ প্ৰথমতে ভাল খেলিছিলে কিন্তু পিছত যিহেতু পাঁচ এক গ'লত পৰাজয়বৰণ কৰিলে যে নহওক ইয়াৰ পিছৰ খেলখিনিত তেওঁলোকে মনোনিৱেশ কৰিব কাৰণ 1970 সেই সময়ত আমি ব্ৰঞ্জ পদক পাইছিলোঁ গতিকে মাজত বহু বছৰ আমাৰ ফুটবলত আমাৰ দলৰ ভাল প্ৰদৰ্শন নাছিলে যে নহওক পুনৰবাৰ ভাৰতীয় দলৰ লগতে অসমৰ খেলুৱৈসকলক আমি নিউজ18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ।